যিহেতু কোভিড স্থিতি চীন আৰু জাপান ভি দেশৰে ভয়াৱহ ৰূপ নে'লা সেইপাই আম দেশৰে আম ৰাজ্যন প্ৰকাৰ প্ৰস্তুতি আৰম্ভ হৈছি গত কালি প্ৰধানমন্ত্ৰী বৈঠক কৰিলে মাস্ক পিন্ধিব সামাজিক দূৰতা অৱলম্বন কৰিব পৰামৰ্শ দি আজি কেন্দ্ৰ স্বাস্থ্যমন্ত্ৰী সমস্ত ৰাজ্যৰ যাথ্যমন্ত্ৰী সৈতে আজি তিনিটা বেলেগ বৈঠক কৰবে কিন্তু তাৰপুৰু ওড়িশা স্বাস্থ্য বিভাগ গুৰুত্বপূৰ্ণ বৈঠক কৰু আও কিছু সময়ত বৈঠক আৰম্ভ হ'ব স্থেৰে বিভিন্ন যা স্বাস্থ্য অধিকাৰী মানে ৰশেষভাৱে আৰ এম আৰ আই এল এছ এই বৈঠকৰে সামিল হবাৰ কাৰ্যক্ৰম ৰ বা সূচনা ৰচি কাৰণ আপোন জানি থাকিব যে আউ কিছুদিন পৰে আচন্ত আচন হকী বিশ্বক আৰম্ভ হ'ব আৰুডিশাৰে সেইপাই বিভিন্ন দেশৰুন ৰাজ্য পৰ্যটক মানে আচিব খেলপ্ৰেমী মানে আচিব তে তাক দৃষ্টিৰে ৰখিকি গহলী হব এবং পাই কিপরি ভাবে যদি বিএফ সেভেন্টি সেভেন এটি যদি ব্যাপে কারণ আপনার জনে রোগী বা জনে আক্রান্ত চিহ্নট হয়ে গত সেপ্টেম্বর মাছের ওড়িশে সি বর্তমান হয়ে তো সুস্থ বা এটি পরিবার অবার পুথে সে ফেরি ফেয়িই কিন্তু তথাপি যেহেতু দেশর অন্য কিছু অঞ্চলের এই প্ৰজাতিৰ কোভিড সংক্ৰমণ দেখা দেখিছে তে এই কিপৰিভাৱে তাক নিণৰে ৰখা যাব হয়তো স্বাস্থ্য বিশেষজ্ঞ মানে যা কহিব কথা যে এই প্ৰজাতিকুকি বা এই ভেৰিয়েণ্ট কুই কোনো বেছি কিছু ভয়ীত হোৱাৰ আৱশ্যকতা নাই কাৰণ বৰ্তমান সুদ্ধা সেই মাৰাত্মক স্থিতি আম দেখা দেমি চীনৰে দেখা দেই কিন্তু সবু পাৰ্থিতিপাই কিপৰিভাৱে প্ৰস্তুত হৈ ৰণ আপোনাৰ দুই হাজাৰ কোডি মচহা আৰু তাৰপৰৱৰ্তী বৰ্ষ দুহাৰ একৈশ মচাৰে যি স্থিতি দেখিছিলে কোভিডৰ প্ৰথম লহৰ দ্বিতীয় লহৰ একল শেষ আপোন দেখি একৈশ শেষ আৰু দুই হাজাৰ বাইশ আৰম্ভ আমি অমিক্ৰন ভেৰিয়েণ্ট তৃতীয় লহৰ আনিছিল তু চতুৰ্থ লহৰ কেমি ন আচিব আগ গোটেই গুৰুত্বপূৰ্ণ কথা হ'ল যে গুৰুতৰ ৰোগৰ পীড়িত লোক মানে বয়স মানে যোন মানে বুষ্টৰ ড'জ বা প্ৰিকচন ড'জ নে নহয় সেনেকে কি যথা শীঘ্ৰ যি মানে বলি পঢ়ি তুমি দিয়া যিকা দিয়া যাব সেই মুৰুত্বপূৰ্ণ নিষ্পত্তি নি যাই পাৰে কটকনা যোন চবু কটকনা চোচিয় ডিষ্টান্সিং ওলাই মাসক পৰিধান বাধ্যতামূলক থকা তাতে যি ট্ৰাভেল কৰিব সময়ৰে যি কোভিড টিকাকৰণৰ চাৰ্টিফিকেট হ'ল বা চবিছ ঘণ্টা বা অশ ঘণ্টা পূৰ্বৰ টেষ্টিংৰ নেগেটিভ চাৰ্টিফিকেট হ'ব এইচবু বাধ্যতূলক থাক তে সেই সবু কটকা গুড়িক পুনি থাকে ফেৰি পাৰে বুলি আশংকা কৰা যাওঁ যা স্বাস্থ্য বিভাগ পক্ষচনা ৰচি যে প্ৰথম পদক্ষেপ ভাৱে আচন্ত চৌবিশ তাৰিখ অৰ্থাৎ আচন্ত কালি ঠাৰু সমস্ত বিমান বন্দৰ গুড়িকেৰে বিদেশৰ ফেৰি থকা লোকে চৰকাৰ নজৰ ৰখিবৰ টেষ্টিং কৰা